Tagurini, Zanagao Gelegra Potarao, BPF Dulani Mao Pariazo Tuma Habapari. Mundo Block Kolana, Mao Pariazo Tumaya, Mozangizan Anitanga. Hagrama Mohilari Gubun Gubun Dhuramni, Tan Saliao, Aros Kalama, BPF Ni Apadgiri, Hagrama Mohilaria. Lok Sabha bisaykotiya khungphung jano gezerao dan mennei selosei. Atikalao gokhrom sakapara jadom BPF hanjaya. Dinai Kokrajhar jilla BPF dolani mawphariya jothumaya gobang mawphariya phorni bahagu lanayaw mojangai japungsar jayo. Be jothumayaw gubun gubun dolani sodromaphorkhau BPF hanjayaw habphuinaikhoubo nuno mondom. Logose dinaini be jothuma habaphariyaw gubun gubun dhorom aro gubun harini subungphorni gezeraw online ai khouseti aro jouganaini thakai aros gabnaikhoubo nuno mondom. Mao Paria Zotuma Hava Parico Lanane, Apad Giri Hagrama Mohilaria, Mabunker, Poison, Mitsinane Lani. What am I the worker meet program police? Arami BPF doll is a sub chatio. Ziman doll as a Bokoloke Ami Matisu as the worker meet yet. আৰু ইয়াৰ লগতে আমাৰ প্ৰথম কাৰ্যকুশী হিচাপে আমি আজি সকলো জাতি জনগোষ্ঠীৰ যিটো ধৰ্মীয় এটো সন্মান দি পেলাই আমি প্ৰেয়াৰ মাছ প্ৰেয়াৰ যিটো প্ৰগ্ৰাম সেইটো আমি কৰিছোঁ আৰু ইতিমধ্যে মই সকলো ধৰ্মকে সন্মান দি পেলাই মই প্ৰাৰ্থনা কৰিছোঁ সেইটো হ'ল প্ৰথম প্ৰগ্ৰাম এতিয়া নেক্সট প্ৰগ্ৰামটো হ'ল এতিয়া আমাৰ মাছ গেডাৰিং পাব্লিক মিটিং মাছ গেডাৰিং মানে ৱৰ্কাৰ মিট ইয়াত আমি পাব্লিক আনা নাই বিশেষ করে 80% আমার বিপিএফ দলের ওয়ার্কার ছয়টা ব্লক লই পেলাই কোকাজার জেলা বিপিএফ দলের এই প্রোগ্রামটা আয়োজন করেছে এইখানি কথা হ্যাঁ যেটা দুটা অবস্থা আপনাকে খেলিব নাই নাই এইটো আমার তো হয় আমি বিপিএফ দল হিসাবে কোকাজার লোকসভা আর দরং ওডালগুড়ির লোকসভা তো আমি খেলিম ইন্ডিপেন্ডেন্টলি কারো লগত মিত্রতা নকৰি পেলাই সেইখিনি প্ৰগ্ৰাম অৰ্থাৎ আজি যিটো আমি প্ৰগ্ৰাম হৈছে খুব সুন্দৰ হৈছে কোকৰাঝাৰ জিলা বিপিএফ দলে যিটো প্ৰগ্ৰাম কৰিছে সব ধৰ্মকে সন্মান দি পেলাই যিটো মাছ প্ৰেয়াৰ যিটো প্ৰগ্ৰাম কৰিছে খুব ভাল হৈছে মই ধন্যবাদ দিছোঁ কোকৰাঝাৰ জিলা বিপিএফ দলৰ নেতা কৰ্মীসকলক আৰু আজি যে ৱৰ্কাৰ মিট মাছ কেডাৰিং ৱৰ্কাৰ মিট লৈছে যিটো প্ৰগ্ৰামো বিৰাট ভাল হ'ব অলপ পিছতে আমাৰ প্ৰগ্ৰামটো ষ্টাৰ্ট হ'ব কেণ্ডিডেট আমি মাৰ্চ মাহত ডিক্লেয়াৰ কৰিম মাৰ্চত আগন্তুক বিধানসভা ইলেকশ্যনৰ বাবে ৰাইজৰ মানে ওচৰত কি ইছ্যুটো লৈ যাব বিধানসভা নহয় লোকসভা লোকসভা নিৰ্বাচনৰ আমাৰ যিটোৱেই কথা আমাৰ শ্লোগান সেইটোৱে আমাক লাগে শান্তি আমাক লাগে একতা আমাক লাগে উন্নয়ন অশোক সিংগালে কি কৈছে কোৱা নাই ইয়াৰ ৰিপ্লাই দিবলৈ মই নহয় মেলা মানুহ আছে কোকৰাঝাৰ চহৰনি ৰাইজে ৰাজাফৰনি থাকাই গজনথাও খৌৰাং বিটিআৰনি গাহাই ৰাজথাউনি কোকৰাঝাৰ চহৰনি জে ডি ৰডজং নাংজাবনাই সুদেমপুৰি গাংজেমা বজাৰত থানাই আই আফা মেড লাইফ বি এম হস্পিটেলাও ৰংগৌঠি গোনাং ডক্টৰ আৰু নাৰ্ছ ষ্টাফৰনি গেজেৰজং গথসাফৰনি বেৰামজং লগেছে জাইখিজিয়া বেৰামীফৰনি থাকাই হগাছিনো দং মজাং ফাহামথাই বে হস্পিটেলাও নংথাংমনহা গবাং ফাহামথাই খাবুফৰ মন্ন হাগন 24/7 emergency service, laboratory, pharmacy, pediatrics, medicine, gynecology, dental, urology, dental x-ray, play area, x-ray, sonography, OT, ICU, NICU, PICU ni khabu phorkhau mannu hagan. IAFA Medlight BM Hospital a 24 ghonta jeblabo khulai thagan aro langlai labalai ni ambulance abo mojangai service thagan. আবুমৈ খৌরাং লাহরনে থাকাই 9101655
4300882688026 জানবুং নম্বরও খৌরাং লাহরনে হাগেন।